Sunlight presents Aaina. Taste itna bhaye koi rok na paaye. Pohojuk korise Pet Safa Ayurvedic Churan. Pet Safa har rok dafa. Black Tiger Cement. Hilana paoge. India hoy poril Idea 4G hook. Look Idea 4G. India homan brihot network. Aru Amul, the taste of India. Aaina. আপুনি এনেকুৱাখন কিয় কৰিছে বাৰু কওকচোন এনেই ছোৱালীজনী এইকেইদিন কি কৰি আছে খবৰ এটা লোৱা নাই তাতে আকৌ মাটি পথৰ পিছত যদি নাযায় তেনেহলে কি হ'ব তুমি কথা কৈ থাকিবা নে মোক ভাবিবলৈ সময় দিবা আজি কিমান দিনৰ পৰা ভাবি আছে আৰু কিমান ভাবিব ইমান দিনৰ পৰা ভাবাৰ পিছত পাৰ পোৱা নাই প্ৰথমতে হেতে ভাবিলৈ কথা কবা তেনেহলে তাইক কি এৰি দিব নেকি নহলে ময়ে গৈ লৈ আনোগে লৈ গৈ আহোগা বুলি কলে হ'ব নে হস্পিটেলত তাইক এনেই এৰি দিব সেইটো হয় কিমান বা টকা হল মিছামিচি কথাত ভৰাই এতিয়া এগালাকাল টকা দেৰি কৰি থাকিলে আৰু টকাহে বেছি হ'বগৈ যি হয় হৈ থাকক মই আৰু এইবোৰ কথা ভাবি নাথাকো মানে মই বিশ্বাস কৰিবলৈ বাধ্য হৈছো মণি কি মানুহবোৰে এনেয়ে কোৱা নাই সঁচাকৈ তাইৰ গাত কিবা এটা আছে তাইক এতিয়ালৈকে নিজৰ লগত ৰাখি আমি আচলতে এটা ডাঙৰ ভুল কৰি আছো কি কি কথা কৈছে আপুনি এইবোৰ মই বহুত ভাবি চিন্তি এই কথা কৈছো মণি তুমিও কথাটো মানি ল'লে ভাল মানে গৌরী মই তাইৰ কথা একো নাভাবো বুলি ভাবিছো আৰু তুমি সেই কথাটো ভালদৰে চিন্তা কৰিলে ভাল হ'ব হে প্ৰভু কি হৈছে এইবোৰ মোক মাতিছিলে খুৰী তোমাক কথা এটা সুধিম সঁচা কথা ক'বা সুধক তুমি এইবোৰ কথা জানিছিলানে জানিছিলানে নাই জানিছিলোঁ কিন্তু যেতিয়াই জানিছিলোঁ তেতিয়াই মই দুয়োটাৰ লগত কথা পাতি কথাবোৰ ভালদৰে বুজাই দিছিলোঁ কি কৈছিল সিহঁতে সিহঁতৰ মতে আমি ভবাৰ দৰে তেনেকুৱা কোনো সম্পৰ্ক নাই আৰু ময়ো তেনেকৈ ভাবোঁ কি ভাবা সিহঁতৰ মাজত সঁচাকৈ তেনেকুৱা কোনো সম্পৰ্ক নাই মানুহবোৰে বা কিয় এনেকৈ ভাবি ল'লে মই যিমান দূৰ অনুভৱ কৰিছোঁ এই কথাবোৰে ঘৰখনক যিমান চিন্তাত পেলাইছে সমানে সিহঁত দুয়োটাকে দুখ দিছে আনকি এই কথাবোৰৰ কাৰণে খুৰাই গৌৰীক দুৱাৰ মাৰি ভিতৰত সুমুৱাইও থৈছিল অথচ এই কথাবোৰৰ কিমান সত্যতা আমি কোনেও নাজানো পাৰে যদি আপুনি কিবা এটা কৰক খুৰী এই কথাবোৰৰ কাৰণে শচীনে বৰ দুখ পাইছে তাৰ কাম বনতো ক্ষতি হৈছে মোৰ ভণ্টিৰ কথা বাৰু মই বাদেই দিছোঁ কিন্তু এই অদৰকাৰী কথাবোৰৰ কাৰণে শচীনৰ ক্ষতি হোৱাটো মই বিচৰা নাই চাওঁ মই কি কৰিব পাৰোঁ ই শচীন ক'ত গ'ল তাৰ লগতো মোৰ কথা পাতিবলগীয়া আছে সি অলপ ওলাই গৈছে এনেকৈ বাটা গুচি ধৰিছে যে ক'ত যায় আপুনি প্ৰথমে মোৰ প্ৰশ্নৰ উত্তৰ দে মোৰ আপোনাৰ লগত কথা আছে কথা পাতিবলৈ এনেকৈ বাটা গুচি ধৰে নেকি ভদ্ৰভাৱে আপোনাৰ লগত বহুতবাৰ কথা পাতিব বিচাৰিছোঁ কিন্তু আপুনি সুযোগ দিয়া নাই মই তোৰ লগত কথা পতাৰ কোনো প্ৰয়োজনবোধ কৰা নাই মোৰ প্ৰয়োজন আছে কি প্ৰয়োজন আছে অৰুণাচলৰ পৰা অহাৰ পাছত আপুনি এবাৰ অফিচলৈ যোৱা নাই অফিচলৈ নগ'লেও মইতো ডিটেইলছবোৰ ঠিকেই দি আছোঁ ডিটেইলছবোৰ দিলে সকলো দায়িত্ব শেষ হৈ নাযায় তই মোক দায়িত্বৰ কথা বুজাব আহিছোঁ বুজাব লগা আৰু বহুত আছে বলক কলৈ অফিচলৈ মই অফিচলৈ যাবলৈ অহা নাই মই জানো আৰু জানো কাৰণে আপোনাক এনেকৈ আগুচি ধৰিবলৈ বাধ্য হৈছোঁ মই কি অফিচ নাযাওঁ বুলি ক'লেও তই মোক টানি আজৰি নিবি নেকি প্ৰয়োজন হ'লে মই যিকোনো কামেই কৰিব পাৰোঁ শচীনে যিকোনো কাম কৰিবলৈ সুবিধা নিদিয়ে ইকবাল সুবিধা মোক দিব নালাগে মই নিজে ল'ম তই অলপ বেছি কথা কৈছ নেকি বেছি কথা কোৱা নাই অফিচলৈ বলক লাভ আপোনাৰে হ'ব চাওঁ
কলেজ যোৱা নকলা যে যাওঁ এফালে এফালে মানে এই এফালে যাওঁ কাম আছে ক'ত যোৱা সেই ঠাই টুকুৰাৰ নাম ক'বলৈ ইমান টান পাইছেনে টান পোৱা নাই নকওঁ বুলিহে কোৱা নাই কিয় মই জানিলে কিবা প্ৰব্লেম হ'ব নেকি হ'ব পাৰে মই জানিলে প্ৰব্লেম হ'ব অ' গড এইবোৰ মই কি শুনিছো যি কৈছো তাকে শুনিছা কিহৰ কাৰণে তুমি এনেকুৱা কথা ক'ব লগা হ'ল কাৰণ তোমাক কথা কোৱা মানে মই বহুত প্ৰশ্ন উত্তৰ দিবলৈ ৰেডি হৈ থকা মোৰ প্ৰশ্ন উত্তৰ দিবলৈ তুমি ইমান ভয় কৰানে ভয় নহয় অশান্তিহে এটা কথা শুনাৰ লগে লগে কি কত কিয় কিমান প্ৰশ্ন উত্তৰ দি থাকিবা প্ৰশ্ন উত্তৰ দি থকাটো জানো এটা অশান্তি নহয় মই তোমাৰ ৱাইফ হয় ৱাইফ আরে ওয়াইফ হলা বলিয়ে যেটো কথা উত্তর ময়ে ভালকে না জানো সেটো কথা উত্তর তোমাক মই কেনে কই দিম মানে এ মানে ধরা আজির কথা মোর বহুত দিনৰ পৰা এখন বিল ফসি আছিল এতিয়া গম পাইছো যে বিলখন কিবা গন্ডগোল লাগিছে সেই গন্ডগোলটোৰ বিষয়ে মই জানিবলৈ মেডিকেললে উলাইছিলো হে এতিয়া মই যদি তোমাক সেই বিষয়ে জনাও তুমি মোক আহি পোৱাৰ লগে লগে কম অশান্তিখন কৰিবা নে কি অশান্তি কৰি মই গন্ডগোল ঠিক হল নে নাই বিল পাছ হল নে নাই মুঠতে তোমাৰ মুখত বিভিন্ন প্ৰশ্ন আখৈ ফুটাদি ফুটি থাকিব গতিকে হব আজিৰ পৰা তুমি মোক একো কথাই নকবা আৰু মই তোমাক একো কথাই নুসুধো ও হয় নেকি সেইটোতো বৰ ভাল কথা থেংক ইউ কাকলি শট আপ সাইতিয়া আরে আরে কাকলি ইস রাম কি যে হব এ কাকলি গৌরী তোমাৰ পৰা এতিয়ালে আহিয়ে পোৱা নাই যে জানো কিয় বা অহা নাই তেওঁলোকে কথাটো কেলে ইমান ইগনোর কৰি আছে কিবা অসুবিধা হৈছে চাগে তোমাক ইয়াত এনেকৈ ৰাখিবলৈ আমাৰ অসুবিধা হ'ব নহয় তোমাৰ খুৰা বাহিৰে আৰু বেলেগ কোনো নাই নেকি বেলেগ মানে বা এজনী আছে তেনেহলে বাক খবৰ দিয়া কিয় খবৰ দিয়া নাই কিন্তু খবৰ দি তাইক টেনচন দিবলৈ মন নাই এনেকে হলে দেখোন বৰ ডাঙৰ কথা হ'ব খুৰা কেতিয়াও নোহোৱাকৈ নাথাকে আপোনালোকে চিন্তা নকৰিব হয়তো ভাইটিৰ লগত ব্যস্ত আছে ঠিক আছে তুমি কৈছা যেতিয়া আহিব বুলি ধৰিছো কিন্তু আজিৰ ভিতৰত নাহিলে তোমাৰ সঁচাকৈয়ে প্ৰব্লেম হ'ব উইদাউট পেমেণ্টত তোমাক ইয়াতে নাৰাখিব নহয় এইফালে আকৌ তোমাৰ এটেণ্ডেঞ্চৰো একো ৰেছপঞ্চ পোৱা নাই যদি তোমাৰ খুৰা আহিব নোৱাৰে কিবা কাৰণত তোমাৰ বাকে মাতি দিয়া নাই নাই খুৰা আহিব ঠিক আছে খুৰা এতিয়ালৈকে কিয় অহা নাই গৈ কি কি কৰিলা কেনেকুৱা লাগিল কথা পতা হোৱাই নাই নহয় কেনেকুৱা লাগিল ভাল লাগিল নে ঠিকে আছে ঠিকে আছে মানে বৰ ভাল নালাগিল নেকি বেয়া কিয় লাগিব আৰু বেয়া লাগিলে মই ইমান দিন থাকো নেকি তাকেইতো বেয়া লাগিলে তুমি থাকিবানে বাৰু হেৰি কৰিবাচোন অঞ্জনা এইবাৰ তুমি গ'লে মোকো লৈ যাবা কিয় শ্ৰীবাজী নামহে শুনি আছো তেওঁক লগ পাবলৈ মোৰো বৰ মন গৈ আছে এইবাৰ তুমি গ'লে মোকো লৈ যাবা তেওঁৰ নিজৰ ওপৰতে বিশ্বাস নাই তাক আনৰ কথাই কিবা বিশ্বাস দিব পাৰিব বুলি মই নাভাবো বাইদেউ আপোনাৰ কথাটো বাদেই দিলো আমাৰ একেটোৰে নিজৰ ওপৰত থকা বিশ্বাস কেনেকৈ হেৰাই গ'ল ভাবি আচৰিত হৈছো যিজনে নিজেই আন মানুহৰ মন সলনি কৰি দিব পাৰে তেওঁক শিৱাজীৰ দৰে বেলেগ মানুহৰ কি প্ৰয়োজন অঞ্জনা তুমি বেয়া নাপাব বাইদেউ কথা বহলাই থকাৰ ইচ্ছা মোৰ নাই দাদাৰ ওচৰলৈ যোৱাই নাই নহয় এবাৰ তেওঁৰ ওচৰৰ পৰা আহোঁগৈ কি ক'ব লগা আছিলে সোনকালে কওক মই কিবা এটা কামত আহিছিলো আপোনাৰ আচলতে হৈছে কি কি হৈছে মোৰ একো যদি হোৱাই নাই অফিচৰ কামবোৰত কিয় এনেকুৱা কৰি আছে কৈছো দেখোন মোৰ এটা পাৰ্চনেল প্ৰব্লেম চলি আছে আপুনি বুজা নাই সচিন দা যিমানেই পাৰ্চনেল প্ৰব্লেম নহওক কিয় অফিচৰ কামৰ পৰা আঁতৰি থকাটো ভাল কথা হোৱা নাই মই নকৰিলেওতো অফিচৰ কামবিলাক ধুনীয়াকৈ চলি আছে এইটো এইটো ডাঙৰ কথা মানে মানেতো মই আপোনাক এতিয়াই নকওঁ মই মাত্ৰ এটা কথাই কওঁ যে যদি আপুনি কাম কৰিবলৈ অসুবিধা পাইছে তেতিয়াহ'লে আপুনি আপোনাৰ এজন বিশ্বাসী মানুহ মোক দিয়ক বাকী কাম মই চলাম বিশ্বাসী মানুহ মানে অমৰ কি বিশ্বাসী মানুহ নহয় নেকি মই আপোনাক এজন বিশ্বাসী মানুহ দিবলৈ কৈছোঁ যদি দিয়ে দিয়ক নহ'লে হয়তো আপুনি এদিন নিজেই কামৰ পৰা আঁতৰিব লগা হ'ব পাৰে আপুনি ভালকৈ জানে যে মোৰ এটা কথাই বছৰ কাৰণে যথেষ্ট ভালকৈ ভাবক আৰু যিমান সোনকালে পাৰি মোক মানুহ এজন দিয়ক যাতে আপোনাৰ সময় দিব নোৱাৰালৈকে মই কামখিনি ভালকৈ চলাব পাৰোঁ ঠিক আছে মই চিন্তা কৰি চাওঁ ৰহ কিন্তু বেছি সময় নল'ব আৰে ইমান ঘপকৈ এজন মানুহ দিয়ক বুলি ক'লে মই কেনেকৈ দিব পাৰোঁ এইবোৰ বিষয়তো অলপ নলেজ থাকিব লাগিব আপুনি সেইবিলাক বেছি চিন্তা কৰিব নালাগে মোক মুঠতে এজন মানুহ লাগে এজন বিশ্বাসী মানুহ ঠিক আছে মই চিন্তা কৰি তোক জনাই আছো হেল্ল' সচিন অঁ মই এই তোমাৰ হস্পিটেললৈ আহিছিলোঁ
কি তুমি মোক লগ পাব খুজিছা? ইয়ালৈকে আহা। অঁ নহয়, মই কিবা মোৰ এই বিলখনৰ কিবা প্ৰব্লেম এটা হৈছিলে, সেইকাৰণে আহিছিলোঁ মই ইয়ালৈ। অঁ ঠিক আছে, তুমি ইয়ালৈকে আহা, লগ পাম। ই আকৌ শচীনে মোক কিয় লগ পাব বিচাৰিছে? আহকচোন বাৰু, আহিলে গম পামেই। আপোনাক মই এটা কথা সুধো দাদা। সোধা। বাইদেউ আৰু এখেতে যিটো কাম কৰিছে সঠিক কাম কৰিছে বুলি আপুনি ভাবেনে? মইনো কি কম অঞ্জনা। আপোনাৰ মতামতৰ মোৰ প্ৰয়োজন আছে, কওক দাদা, সঠিক কাম নে? সিহঁতে কথাটো প্ৰয়োজনতকৈ অলপ বেছি জটিল কৰি তুলিছে বুলি মোৰ ভাব হৈছে। তেনেহলে আপুনি বাধা নিদিলে কিয়? বাধা দিব পৰা শক্তি মোৰ আছে জানো অঞ্জনা। কিয় নাথাকিব? আপুনি অসুখীয়া হ'ব পাৰে, কেৱল আপোনাৰ মুখৰ কথাৰ মূল্যহীন হৈ যোৱা নাই। মূল্যহীন হৈ যোৱা নাই, কেৱল মানি ল'ব পৰা অৱস্থা এটাও হয়তো নাই। কিয় ভাবিলে আপুনি তেনেকৈ? নহলে জানো মই ইমানখিনি বুজোৱাৰ পাছতো ইহঁতে মোৰ কথা নমনাকৈ থাকিলেহেঁতেন। মই বহুতবাৰ বুজালো অঞ্জনা, এটা ল'ৰাৰ ভৱিষ্যত, মাক হিচাপে কাৰোবাৰ আশা, সকলোবোৰ বিচাৰ কৰি চাইহে এনেকুৱা সিদ্ধান্তবোৰ লোৱা উচিত। কিন্তু তুমি কথাটোত দুখ পাইছা বুলি মই অন্তৰৰ পৰা অনুভৱ কৰিছো, তথাপিও মই তোমাক কওঁ, পাৰিলে নিজক বুজোৱা। ইহঁতকো অসুখীয়া মানুহ বুলি ভাবি সুস্থিৰভাৱে সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰা। মই ভাবোঁ সেইখিনি গুণ তোমাৰ আছে, তুমি পাৰিবা। মই ঘৰখন সুস্থিৰ হোৱাটো বিচাৰোঁ অঞ্জনা, আৰু সেই দায়িত্ব তুমিয়েই ল'ব লাগিব। তেনেহ'লে মই কথা এটা কওঁ। কোৱা। জোৰ কৰি শচীনক বিয়া পাতি দিয়াৰ পক্ষপাতি মই নহয়, আৰু তাৰ কাৰণে যদি ঘৰখনত অশান্তি আহে তেনেহ'লে মই জগৰীয়া নহয়, কাৰণ মই কেতিয়াও অন্যায় সহ্য কৰিব নোৱাৰোঁ। হস্পিটেলত এইবোৰ কথা আমাক কোনেও জনোৱা নাই নহয়। অকল ভাইটিয়ে নহয়, তাইৰো। তাই মানে? গৌৰীৰ কথা কৈছো। কি? এই যে ঘটনাটো ঘটিল, তাইৰ কাৰণে ঘটিল যে সঁচা কথা, মই আৰু তাইৰ খবৰ লোৱাত নাই। য'তে মৰে মৰি থাকক। য'তে মৰে মৰি থাকক মানে তাই এতিয়া ক'ত আছে? ক'ত আছে নকয় কিয়? আইনা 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 মৰমে কয়।